بسم الله الرحمن الرحيم माय डियर ऑडियंस मोई क्लास टेनर अरबिक लेसन नंबर टू क्वेश्चन नंबर नाइन تعلم سياق الماضي المجهول من خلق و من سأل و خلق এই কোশ্চেনৰ সালৰ দ্বাৰা মাজি মজহুলৰ সিগাবিলাক বুজাই আছো তোমালোকে চোৱা ইয়াত কোৱা হৈছে তোমালোকে সালা আৰু খালাকা ক্ৰিয়াৰ দ্বাৰা মাজি মজহুলৰ সিগাবিলাক কি কি লোৱা আগৰ ভিডিঅত মই ভালদৰে বুজাইছো এতিয়া আগৰ ভিডিঅত ছয়টা সেগা গাইবৰ ছয়টা সেগা মই লিখি ভালদৰে বুজাইছো এতিয়া যি ছয়টা সেগা লিখিছো এই ছয়টা সিগা হৈছে হাজিৰৰ সিগা অৰ্থাৎ সেকেন্ড পাৰ্চনৰ সেগা দ্বিতীয় পুৰুষৰ সেগা ছয়টা মই লিখিছো এতিয়া তোমালোকে ইয়াত চোৱা আৰু এটা কথা তোমালোকে মন কৰিবা মাজি মজহুল বুজিলে কলে তোমালোকে বুজিব লাগিব যে মাজি মজহুল অৰ্থাৎ পাষ্ট ইনডিফিনিট পেসিভ ভয়েস পাষ্ট ইনডিফিনিট পেসিভ ভয়েস এতিয়া তোমালোকে এই ছয়টা সেগা লিখিছো হাজিৰৰ ছয়টা সেগা অৰ্থাৎ সেকেন্ড পাৰ্চনৰ সেগা লিখিছো সুইলতা সুইলতুমা সুইলতুম সুইলতি সুইলতুমা সুইলতুন্না এই ছয়টা সেগা হৈছে হাজিৰৰ সেগা আৰু মই একোটা একোটাকৈ সেগা লিখি দিছো সিগা সুইলতা সিগা ওয়াহিদ মুজাক্কার হাজির সুইলতুমা সিগা তাসনিয়া মুজাক্কার হাজির সুইলতুম সিগা জমা মুজাক্কার হাজির সুইলতি ওয়া সিগা ওয়াহিদ মুয়ান্নাস হাজির সুইলতুমা তাসনিয়া মুয়ান্নাস হাজির সুইলতুন্না জমা মুয়ান্নাস হাজির এতিয়া তোমালোকে চোৱা সুইলতা এই সুইলতাৰ ভিতৰত মনে মনে তোমালোকে আন্তা জমিৰ মনে মনে উজ্জ আছে ধৰি লবা অৰ্থাৎ আন্তা সুইলতা আৰু অসমীয়াত অৰ্থ কি হ'ব অসমীয়াত নোটত অৰ্থ দিয়াই আছে মই কৈ দি আছো সুইলতা তুমি এজন পুৰুষক সোধা হৈছিল বা তোমাক সোধা হৈছিল শর্টলি এনেকুৱা নোটত লিখা আছে তোমালোকে পাবা তোমাক সোধা হৈছিল কিন্তু একচুয়ালি ইয়াৰ অৰ্থটো হ'ব তুমি এজন পুৰুষক সোধা হৈছিল সুইলতা সিগা ৱাহিদ মুজাক্কাৰ হাজিৰ অৰ্থ হ'ব তুমি এজন পুৰুষক সোধা হৈছিল ইংৰাজীত কি হ'ব সুইলতা এইটো ইংৰাজী অৰ্থ হয় আস্ক্ড ইংৰাজী অৰ্থটো কি হ'ব আস্ক্ড তোমাক সোধা হৈছিল কিন্তু ইংৰাজীত যিহেতু উজ্জ নাথাকে ইংৰাজীত মানে উজ্জ নাথাকে অস্পষ্ট নাথাকে একদম সুস্পষ্টভাৱে থাকে গতিকে ইংৰাজীত লিখিবলৈ হ'লে এনেকুৱা লিখি ইউ ৱাজ আস্ক্ড তোমাক সোধা হৈছিল ইউ যেতিয়া সিঙ্গুলাৰ হ'ব যেতিয়া একবচন বুজোৱা হ'ব তেতিয়া ইউ ৱাজ হ'ব তেতিয়া কি হ'ব ইউ ৱাজ সুইলতা তুমি এজন পুৰুষক সোধা হৈছিল গতিকে ইউ ৱাজ ইয়াত লিখিব লাগিব ইউ ৱাজ আস্ক্ড তুমি এজন পুৰুষক সোধা হৈছিল যেতিয়া বহুবচন হ'ব তেতিয়া ইউ ৱায়াৰ হ'ব ইউ ৱায়াৰ লিখিব লাগিব এতিয়া তুমি চোৱা সুইল তোমা এই চিগাটো হৈছে তাসনিয়া মুজাক্কাৰ হাজিৰ এতিয়া এই তাসনিয়া মুজাক্কাৰ হাজিৰ এইটো এৰাবিকৰ তাসনিয়া আছে দিবচন আছে ইংৰাজীতো দিবচন নাই এতিয়া ইয়াৰ অৰ্থ হ'ব তোমালোক দুজন পুৰুষক সোধা হৈছিল তোমালোক দুজন পুৰুষক সোধা হৈছিল ইংৰাজীতো আৰু দিবচন নাই ইংৰাজীত তোমাৰ ইংৰাজীত যিটো মানে ছেকেণ্ড পাৰ্চন ছেকেণ্ড পাৰ্চনত অকল ইউ
আৰু ইউটো কেতিয়াবা সিঙ্গুলাৰ কেতিয়াবা প্লুৰেল হিচাপে ব্যৱহাৰ হয়। ইউ সিঙ্গুলাৰ, ইউ প্লুৰেল, ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন সিঙ্গুলাৰ ইউ আৰু ছেকেণ্ড পাৰ্চন প্লুৰেল কি হয়, ইউ হয়। কিন্তু অৰ্থত ব্যৱধান হয়, সিঙ্গুলাৰ যেতিয়া হ'ব তেতিয়া অৰ্থ হ'ব ইউ, তুমি বা আপুনি, আৰু যেতিয়া প্লুৰেল বুজাব তেতিয়া আপোনালোক, তোমালোক, এনেকুৱা অৰ্থ দিব। এতিয়া আমি দ্বিবচন ব্যৱহাৰ কৰিম, ইউ সুকিল তোমা, দ্বিবচনটো ইংৰাজীত নাই গতিকে এইটো আমি বহুবচন ধৰিব লাগিব। আৰু ইংৰাজীত অৰ্থটো হ'ব ইউ ৱায়াৰ আক্সড, ইউ ৱায়াৰ আক্সড, তোমালোক দুজন পুৰুষক সোধা হৈছিল। ইউ ৱায়াৰ আক্সড, তোমালোক দুজন পুৰুষক সোধা হৈছিল। ইয়াৰ পিছত সুইলটুম, সুইলটুম ছিগাটো হৈছে জমা, প্লুৰাল, বহুবচন, আৰু মুজাক্কাৰ আৰু হাজিৰ, মানে হাজিৰ অৰ্থাৎ ছেকেণ্ড পাৰ্চন। এতিয়া ইয়াৰ অসমীয়া অৰ্থ হ'ব তোমালোক সকলো পুৰুষক সোধা হৈছিল, তোমালোক সকলো পুৰুষক সোধা হৈছিল। ইংৰাজীত কি হ'ব, ইউ ৱায়াৰ আক্সড, ইউ, ইউ ৱায়াৰ আক্সড, তোমালোক সকলো পুৰুষক সোধা হৈছিল, এইটো ধৰি ল'ব লাগিব। দেখাত একে দেখা যাব কিন্তু ধৰি ল'ব লাগিব এইটো জমা, এইটো দ্বিবচন, এইটো একবচন। ইয়াৰ পিছত তোমালোকে সুইলতি এইটো চোৱা, সুইলতি ছিগাটো হৈছে ৱাহিদ মুনাছ হাজিৰ, অৰ্থাৎ এইটো একবচন আৰু স্ত্ৰীলিংগ, আৰু হাজিৰ মানে দ্বিতীয় পাৰ্চন, দ্বিতীয় পুৰুষ, এইটো মুনাছৰ ক্ষেত্ৰত, স্ত্ৰীলিংগৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হ'ব। এতিয়া সুইলতি ইয়াৰ অৰ্থ হৈছে, সুইলতিৰ অৰ্থ হৈছে তুমি এজনী মহিলাক সোধা হৈছিল, সুইলতি তুমি এজনী মহিলাক সোধা হৈছিল। এতিয়া ইংৰাজীত কি হ'ব, তুমি এজনী মহিলাক সোধা হৈছিল, ইংৰাজীত ইউ ব্যতিৰিকে বেলেগ কোনো ৱৰ্ড নাই, গতিকে ইংৰাজীত তুমি ইউৱে ব্যৱহাৰ কৰিব লাগিব। ইউ ৱাজ আক্সড, ইউ ৱাজ আক্সড, তুমি এজনী মহিলাক সোধা হৈছিল, এইটো ধৰি ল'ব লাগিব যে তুমি এজনী মহিলাক সোধা হৈছিল, ইউ ৱাজ আক্সড। ইয়াৰ পিছত সুইল তোমা, এইটো হৈছে তাছনিয়া মুনাছ হাজিৰ, এইটো হৈছে দ্বিবচন আৰু স্ত্ৰীলিংগ আৰু হাজিৰ ছেকেণ্ড পাৰ্চন, গতিকে ইয়াৰ অৰ্থ একে হ'ব ইউ ৱায়াৰ আক্সড, তোমালোক দুজনী মহিলাক সোধা হৈছিল, ইউ ৱায়াৰ আক্সড, তোমালোক দুজনী মহিলাক সোধা হৈছিল। ইয়াৰ পিছত চোৱা সুইল তুন্না ছিগা জমা মুনাছ হাজিৰ, জমা বহুবচন, মুনাছ স্ত্ৰীলিংগ, হাজিৰ দ্বিতীয় পুৰুষ ছেকেণ্ড পাৰ্চন, গতিকে ইয়াৰ অৰ্থটো হ'ব, অসমীয়াত অৰ্থটো হ'ব সুইল তুন্না, তোমালোক সকলো মহিলাক সোধা হৈছিল। ইংৰাজীত আৰু দ্বিতীয় কোনো ৱৰ্ড নাই, ইউ ৱায়াৰ আক্সড, অৰ্থাৎ তোমালোক সকলো মহিলাক সোধা হৈছিল, তোমালোক সকলো মহিলাক সোধা হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় এই ভিডিঅ'ৰ জৰিয়তে তোমালোকে এই হাজিৰৰ ছয়টা ছেগা, মাজি মজহুলৰ ছয়টা ছেগা বুজিবলৈ সক্ষম হৈছে। আৰু মোৰ চেনেল এৰাবিক মিডিয়া আসাম সাবস্ক্রাইব কৰিবা, লাইক, কমেন্ট, শেয়াৰ কৰিবা, আৰু যদি কোনো প্ৰশ্ন থাকে তোমালোকে কমেন্ট বক্সত জনাই দিবা, নেক্সট ভিডিঅ' বনাওঁতে প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম।